নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেল ৰীতাজ আসামিজ ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এইটো ভিডিঅ'ৰ আগতে আপলোড হোৱা শ্বৰ্ট ভিডিঅ'টোত আপোনালোকক কৈ দিছিলোঁ যে মোৰ দাদাৰ বিয়াৰ যোৱা ফাগুনৰ 5 তাৰিখে গৈছিলে, তো তাৰে মই সকলোখিনি ক্লিপ ৰাখি থৈ দিছিলোঁ। তো সেইবোৰ ভিডিঅ' মই এতিয়া আপলোড কৰিম। এয়া দেখিছেনে, বিয়াৰ ফাৰ্ষ্ট খুঁটাটো পুতিছে, নৈবাদ দিছে আৰু দৰা হয় এইটো। তো সেয়া কৰি নৈবাদ ভাঙি বিয়াখন ভালে ভালে যাতে সুক্ৰমে যায় তাকে আশীৰ্বাদ খুজিছে ভগৱানৰ ওচৰত। তো আপোনালোকে এইবোৰ ভিডিঅ' সকলোবোৰ দেখা পাব। তো সেই আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল আমাৰ অসমীয়া বিয়াৰ। এনেকৈ ভগৱানক সেৱা জনাই নৈবাদখন ভাঙি প্ৰসাদ বিতৰণ কৰি আশীৰ্বাদ লৈ আগবাঢ়ে সকলো কাৰ্যত। Guys, সেইদিনা যে দেখুৱাইছিলোঁ কুটা কুটা, তো আজি দেখিছেনে পেণ্ডেল দিলে, ভালকৈ দেখুৱাইছোঁ পেণ্ডেল। এইখন ছটা ল'ব, এনেকৈ পেণ্ডেলখন দি ল'লে ইয়াত বেয়া কাপোৰ মাৰিব এবাৰ দুদিনমান পিছত। তো এয়া এইটো এটা মাৰ বাবে ইয়াৰ চিটৰ লগত মিলাকৈ পিন্ধিব পাৰিব। এইটো এইটো মোৰ বাবে। এয়া কইনা ঘৰত যাওঁতে ফটকা মাৰিব লাগিব নহয়, সেয়া ফটকা যোগাৰ কৰিলেয়ে। তো আৰু বিয়ালৈ মাত্ৰ 2 দিন আৰু বাকীখিনি ভিডিঅ' আপোনালোকে এইটো ভিডিঅ'তে দেখুৱাম। সেয়া দেখিছেনে, বস্তুবোৰ আনিলে পেণ্ডেলত এবাৰ কাপোৰবোৰ এনেকৈ পেণ্ডেল গাঁঠি দিব। বেটাৰী গাড়ীৰে লৈ আহিছে, এয়া ধুনীয়াৰ কাপোৰ, বহুত কাপোৰ আছে, এয়া প্লাষ্টিক কিবা কিবি। তো এইবোৰৰ এইবাৰ ডিজাইন দিব পেণ্ডেলৰ। তো সকলোবোৰ দেখাই থাকিম, আপোনালোকে চাবলৈ নাপাহৰিব, ভিডিঅ'টো শেষলৈ চাই থাকিব। জোৰোণৰ আগা দিনাখন হৈ ইয়াৰ পেণ্ডেলবোৰ ভালকৈ কাপোৰবোৰ বেয়াৰ কাপোৰবোৰ দি আছিলে। তো মই তাতে 2টা ৰীল বনাইছিলোঁ। তো এয়া দেখিছেনে, পেণ্ডেল আধা আধি হৈছে, একদম ভৱন টাইপ হৈ গৈছে। এয়া কাপোৰবোৰ এনেকৈ আছে, এয়া দেখিছেনে কিমান ভৱন টাইপৰ দৰে হৈ গৈছে, বহুত ডাঙৰ হৈছে চোতালখন। আৰু এনেকৈ বেৰ দিয়াই, কাপোৰৰ এনেকৈ বেৰ দিয়াই আৰু বেছিকৈ। আৰু এইপিনেৰে গ'লে ইয়াত ভাত খোৱা খোৱা আৰু বাকী ৰন্ধা কামবোৰ এইটো ফালে হ'ব। এই ভাত খোৱা ঠাই, এইবোৰ চলোবোৰ, এয়া ভাত খোৱা ঠাই হ'ব। ভাত খোৱা ঠাইখিনি অকণমান কম হয়, ভাত বনোৱা ঠাই দেখুৱাই আছোঁ আপোনালোকে। চৌকা আনিলে 5খন, 1খন, 2খন, 3খন, 4খন, 5খন এনেকৈ ঢাকন দি থৈ দিছে। এইখিনি ভাত বনোৱা ঠাই। ইয়াৰ ওচৰত এইটো দমকল, সেইটোও দমকল, বঢ়িয়াকৈ হৈ যাব। বাকী positive thoughts are overtaken, I got patience, one day at a time, it's how you operate a cadence, a flow, you grow, you show yourself a foundation, stay away from all the shit that causes temptation.